আপোনালোক সকলোলৈ কেৰিয়াৰ ৱৰ্ল্ডলৈ বহুত বহুত স্বাগতম। আজি পুনৰ এক নতুন নিয়োগ বাৰ্তালৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। যদি ভিডিঅ'টোৰ পৰা আপোনালোকে অলপমান হ'লেও উপকৃত হৈছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু প্ৰথমবাৰৰ বাবে যদি আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ডলৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ এক্সপৰ্ট ইম্পৰ্ট বেংক অফ ইণ্ডিয়াৰ নতুন ৰিক্ৰুইটমেণ্টৰ বিষয়ে। চ' চাওঁচোন আহক কি কি পোষ্ট আছে। এক্সপৰ্ট ইম্পৰ্ট বেংক অফ ইণ্ডিয়াৰ এডমিনিষ্ট্ৰেটিভ অফিচাৰ পজিশ্যনৰ কাৰণে নতুন ভেকেঞ্চি অপেনিং কৰিছে, য'ত OBC নন ক্ৰিমিনেলৰ কাৰণে আছে আপোনাৰ এটা পোষ্ট, জেনেৰেলৰ কাৰণে আছে আপোনাৰ চাৰিটা পোষ্ট আৰু ইয়াত টোটেল পাঁচটা পোষ্ট আছে। নেক্সট আমি চাম ইয়াত এডুকেশ্যনেল কোৱালিফিকেশ্যন কি লাগিব। এই পোষ্টত এপ্লাই কৰিবৰ কাৰণে আপুনি গ্ৰেজুৱেট হ'লেই হ'ব যিকোনো ৰেকগনাইজ ইউনিভাৰ্চিটিৰ পৰা, আৰু লগতে আপোনাৰ মিনিমাম 50% মাৰ্ক থাকিব লাগিব গ্ৰেজুৱেশ্যনত, আৰু আপুনি কম্পিউটাৰৰ ওপৰত আপোনাৰ নলেজ থাকিব লাগিব। এই পোষ্টত এপ্লাই কৰিবৰ কাৰণে আপোনাৰ 3 বছৰ এক্সপিৰিয়েঞ্চ লাগিব ইন ছেক্ৰেটেৰিয়েল ফাংচনৰ ওপৰত। নেক্সট চাম আমি ইয়াত এপ্লাই কৰিবৰ কাৰণে আপোনাৰ এজ কিমান হ'ব লাগিব। এই পোষ্টত এপ্লাই কৰিবৰ কাৰণে OBCৰ মেক্সিমাম এজ আপুনি 43 বছৰলৈকে এপ্লাই কৰিব পাৰিব যদি আপুনি OBC নন ক্ৰিমিনেল লেয়াৰৰ কেটেগৰীত পৰে, আৰু জেনেৰেল কেণ্ডিডেটে আপুনি মেক্সিমাম 40 বছৰ বয়সলৈকে এপ্লাই কৰিব লাগিব। আৰু আপোনাৰ বয়সৰ কাউণ্ট কৰা হ'ব April 1, 2018 আপোনাৰ OBC হ'লে 43 বছৰ, জেনেৰেল হ'লে 40 বছৰলৈকে এপ্লাই কৰিব পাৰিব। এই পোষ্টটোৰ কাৰণে আপোনাৰ মিনিমাম 3 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব এজ এ ছেক্ৰেটেৰিয়েল ফাংচন। এই পোষ্টটোৰ কাৰণে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব, অনলাইন এপ্লিকেশ্যন ফৰ্ম জমা কৰিব লাগিব। আপোনালোকে অনলাইন এপ্লিকেশ্যন ফৰ্মখন পাব বেংকৰ ৱেবছাইটত গৈ কেৰিয়াৰ ছেকশ্যনত ছিলেক্ট কৰিলে, তাৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। অনলাইন এপ্লিকেশ্যনৰ কাৰণে আপোনালোকে ফিজ পে' কৰিব লাগিব 600 টকা, যিটো নন ৰিফাণ্ডেবল হ'ব জেনেৰেল কেণ্ডিডেটৰ কাৰণে আৰু OBC কেণ্ডিডেটৰ কাৰণে, আৰু 100 টকা হ'ব PWD কেণ্ডিডেটৰ কাৰণে। আপোনালোকৰ লাষ্ট ডেট হৈছে এপ্লাই কৰা April 28, 2018 5টা বজালৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। আপোনালোক সকলোৱে এপ্লাই কৰাৰ আগত গোটেইখিনি ডিটেইলছ এবাৰ ভালদৰে পঢ়ি চাই ল'ব। চ' আজিলৈ ইমানতে সমাপ্ত। চাই থাকিব আপোনালোকে কেৰিয়াৰ ৱৰ্ল্ড নতুন নতুন ভেকেঞ্চি ৰিক্ৰুইটমেণ্টৰ বিষয়ে জানিবলৈ। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, আপোনালোকৰ যদি কিবা মতামত আছে তেনেহ'লে কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু প্ৰথমবাৰৰ বাবে যদি কেৰিয়াৰ ৱৰ্ল্ড ওলাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।